নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা ইজৰাইল হৈছে বিশ্বৰ প্ৰতিৰক্ষাৰ দিশৰ পৰা অন্যতম এখন উন্নত দেশ ইজৰাইলত নিৰ্মাণ হোৱা অস্ত্ৰ-শস্ত্ৰ ইজৰাইলত নিৰ্মাণ হোৱা প্ৰতিৰক্ষা সম্বন্ধীয় যি প্ৰযুক্তি বা ইজৰাইলত প্ৰস্তুত হোৱা ছফ্টৱেৰ বিদেশৰ দেশসমূহে মার্কিন যুক্তরাষ্ট্রকে ধরে অন্যান্য উন্নত দেশসমূহে ক্রয় করে ভারতবর্ষই ইজরায়েলের সঙ্গে বহুকেইখন প্রতিরক্ষা সম্বন্ধীয় চুক্তি স্বাক্ষর করেছে অর্থাৎ প্রতিরক্ষার দিকের পর বিশ্বের এখন শক্তিশালী দেশ ইজরায়েল ইজরায়েলের সবাতোক শক্তিশালী এক প্রকার প্রযুক্তি বা এক প্রকার মেশিনারি প্রণালী বলে যদি কবলে যাওয়া যায় সেয়া হয়েছে আইরন ডোম মিসাইল ডিফেন্স সিস্টেম আইরন ডোম মিসাইল ডিফেন্স সিস্টেম ই এক শক্তিশালী প্ৰণালী যি প্ৰণালীৰ যোগেদি ইজৰাইলে ইজৰাইলৰ ওপৰত আকাশমাৰ্গেৰে পৰিবলগীয়া সকলো মিছাইলকে নষ্ট কৰি দিব পাৰে 2011 চনত ৰাফাইল এডভান্স মিছাইল ছিষ্টেম নামৰ যিটো কোম্পানী যিটো প্ৰতিষ্ঠান ইজৰাইলৰ প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানটোৱে এই সম্পূৰ্ণ প্ৰণালীটো নিৰ্মাণ কৰি উলিয়াইছিল আৰু 2011 চনতে সেইটো বছৰতে গাজা ষ্ট্ৰীপৰ পৰা 40 কিলোমিটাৰ মাত্র 40 কিলোমিটার নিলগত এই যে প্রণালীটো সংস্থাপিত করা হয়েছিল যাতে গাজা স্ট্রিপর পৰা গাজারপরা আহিবপরা সম্ভাব্য সকলো মিসাইল আক্রমণক আকাশমার্গেদি আহিবপরা সকলো মিসাইল আক্রমণক প্রতিহত করবরা যায় এই প্রণালীটির বিষয়ে সবিশেষ জানাম প্রিয় দর্শক প্রণালীটি কেনে ধরনের পরিচালিত হয় প্রণালীটি কিমান কার্যক্ষম কিমান শক্তিশালী সকলোখি জানাম কিন্তু এই মুহূর্তের ডর প্রশ্ন ইমান শক্তিশালী বিশ্বর সবাতোক উন্নত এয়ার মিসাইল ডিফেন্স সিস্টেমটুক গাজার হামাসে কেনেকৈ প্রতিহত করলে কেনেকৈ প্রতিহত করব পারিলে বা যেতিয়া শনিবারে গাজারপরা হামাসে আক্রমণ করেছিল সেই আক্রমণ করার সময়খিনিত আন আন হামাসর সন্ত্রাসবাদীয়ে মোটরসাইকেলের যোগেদি প্যারাগ্লাইডিং করে বা এসইউভির যোগেদি বা ট্রাকর যোগেদি গাজারপরা ইজরায়েলত প্রবেশ করে ইজরায়েলত কেনেক ধ্বংসলীল আরম্ভ করব পারে সেই বিষয়ে সবিশেষ জানাম প্রথমতে আমি আইরন ডোম মিসাইল ডিফেন্স সিস্টেমটির বিষয়ে এই প্রণালীটির বিষয়ে বিভিন্ন তথ্য ইন্টারনেটত উপলব্ধ বিস্তৃতভাবে উপলব্ধ কিন্তু যদি সহজ ভাষাত কবলে যাওয়া যায় মানে পুনের কইসু ইজরায়েলর ই এক ইজরায়েলতে নির্মিত ই এক হয়েছে বিশ্বের অন্যতম শক্তিশালী ডিফেন্স মেকানিজম একটা প্রতিরক্ষা প্রণালী এই প্রণালীটে আকাশমার্গতে প্রক্ষেপিত মিসাইল আকাশমার্গতে প্রক্ষেপিত মিসাইল ইন্টারসেপ্ট করব পারে ধরা পেলাব পারে সেই মিসাইলের যে ট্রেজেক্টরি যে গতিপথ আর যে ডিরেকশন সেই ডিরেকশনও বিচারি উলিয়াব পারে কমপ্লেক্স কিছু ক্যালকুলেশনের যোগেদি এই কাম সম্ভব হয় আর কম সময়ের ভিতরতে এই যে মিসাইল প্রক্ষেপ করা হয়েছে যে মিসাইল আকাশমার্গতে আছে ইজরায়েলের ভূমিত পড়া নাই সেই মিসাইলের স্পিডও গণি উলিয়াব পারে গতিবেগও গণি উলিয়াব পারে আর তৎক্ষণাৎ এই যে আইরন ডোমে তলরপরা মিসাইল প্রক্ষেপ করে যে মিসাইল পূর্বতে প্রক্ষেপ করা হয়েছিল ইজরায়েলের ভূমিলে প্রক্ষেপ করা হয়েছিল সেই মিসাইলক আকাশমার্গতে ধ্বংস করে দিব পারে অর্থাৎ অতি কম সময়ের ভিতর মন করব একটা মিসাইল যেটা সোর্সরপরা প্রক্ষেপ করা হয় সেই মিসাইলটে টার্গেট পাবলে খুব কম সময় প্রয়োজন হয় আর গাজা স্ট্রিপরপরা যদি গাজা স্ট্রিপ হয়েছে ইজরায়েলের সীমান্তবর্তী অঞ্চল গাজার ইপারে আছে ভূমধ্য সাগর এইপারে আছে ইজরায়েল গতি গাজারপরা মিসাইল এটা আসবলে খুব বেশি কম সময় লাগবে 1 মিনিট বা খুব কম সময় লাগব আর এই কম সময়ের ভিতরতে এই আইরন ডোম মিসাইল ডিফেন্স সিস্টেমে প্রক্ষেপিত মিসাইলটুক ইন্টারসেপ্ট করব পারে ডিটেক্ট করব পারে মিসাইলটির যে ট্রেজেক্টরি গতিপথ ডাইরেকশন সকলবোৰ উলিয়াই লব পারে স্পিড জুখিব পারে স্পিড জুখি আকাশমার্গতে মিসাইলটো তলত পড়ার আগতে সেই মিসাইলটুক অন্যটা মিসাইলে আক্রমণ করে সেই মিসাইলটুক আকাশমার্গতে বিস্ফোরণ ঘটাই নষ্ট করে দিব পারে গতি এনে ধরনের শক্তিশালী এক প্রণালী যুক্ত প্রণালীক এইবার হামাসে ভেদিব পারে কেনেক ভেদিলে যদিও ইজরায়েলে কৈছে যিমানখিনি মিসাইল হামাসে প্রক্ষেপ করেছিল আকস্মিকভাবে সেই মিসাইলের 90% মিসাইল ডিফিউজ করা হয়েছে বা আকাশমার্গতে বিস্ফোরণ ঘটুয়া হয়েছিল কিন্তু 10% 10% মিসাইল কিন্তু ইজরায়েলের ভূমিত পড়েছিল আর যার ফলত বহু লোকের মৃত্যু হয়েছিল হাহাকার পরিস্থিতির সৃষ্টি হয়েছিল ইজরায়েলে গমকে নাপালে ইজরায়েলের চোরাংচোরার হাতত কোনো তথ্য নাছিল ইজরায়েলের যে চোরাংচোরা বাহিনী মোসাদ সেই বাহিনীকে বিশ্বের অন্যতম চোরাংচোরা বাহিনী হিসাবে বিভিন্নজনে ধরি লয় বা সেই হিসাবে অভিহিত করা হয় কিন্তু এইবার হামাসর যে আক্রমণ অতি সংঘবদ্ধ রূপত পরিকল্পিত রূপত যে আক্রমণ সেই আক্রমণক ইজরায়েলের চোরাংচোরা বাহিনীয়ে ধরব নয় সে অন্য বিষয়ে মানে পুনের
এই মিছাইলৰ কথা কব বিচাৰিছো ৰাডাৰ ডিটেকচন সিস্টেম থকা এক মিছাইল তাৰ সমান্তৰালকৈ ট্ৰেকিং সিস্টেমো আছে আৰু ফায়ৰিং কন্ট্ৰোলো আছে গতিকে সকলোখিনি উন্নত মানদণ্ডৰ যি সমূহ সঁজুলিৰ প্ৰয়োজন প্ৰণালীৰ প্ৰয়োজন সকলোখিনি প্ৰণালী এই আইৰণ দমন মজুদ আছে তাৰ সমান্তৰালকৈ ভ্ৰাম্যমান এই গোটেই প্ৰণালীটো হৈছে ভ্ৰাম্যমান সংস্থাপিত কৰা হয় এক ট্ৰাক সদৃশ এখন বাহনৰ ওপৰত আৰু য'ত যেনেকৈ লৈ যাব লাগে সেই ধৰণে লৈ যাব পাৰি এই প্ৰণালীটো যি স্থানত এই প্ৰণালীটোৰ প্ৰয়োজন সেই স্থানলৈ এই প্ৰণালীটো লৈ যাব পাৰি এক প্ৰকাৰ ভ্ৰাম্যমান প্ৰণালী তিনিটা লঞ্চাৰ আছে তিনিটা লঞ্চাৰৰ সৈতে সুসজ্জিত আছে বিশটা ইণ্টাৰচেপ্টৰ মিছাইল তিনিটা লঞ্চাৰে একে সময়তে বিশটা ইণ্টাৰচেপ্টৰ মিছাইল প্ৰক্ষেপ কৰিব পাৰে অৰ্থাৎ আকাশ মাৰ্গত ধৰা পৰা মিছাইলটো ধ্বংস কৰিবলৈ তলৰ পৰা এটা মিছাইল প্ৰক্ষেপ কৰিবলগীয়া হয় সেই মিছাইল সেই লঞ্চাৰকেইখনে সেই মিছাইলটো প্ৰক্ষেপ কৰে এটা নিৰ্দিষ্ট সময়ত বিশটা প্ৰক্ষেপ কৰিব পাৰে আৰু আকাশমাৰ্গতে আনটো শত্ৰুপক্ষৰ মিছাইল ধ্বংস কৰিব পাৰে এতিয়া হামাছে যি আক্ৰমণ কৰিছিলে হামাছ সন্ত্ৰাসবাদী সংগঠন যি আক্ৰমণ কৰিছিলে গাজা ষ্ট্ৰিপ তেওঁলোকৰ দখলত হামাছে পাঁচ হেজাৰ মিছাইল প্ৰক্ষেপ কৰিছিলে 20 মিনিটত আৰু এই মিছাইলবোৰ ধ্বংস কৰিবলৈ এই আইৰণ ডমে যিবোৰ মিছাইল তলৰ পৰা প্ৰক্ষেপ কৰে সেইবোৰ মিছাইলৰ ৰেঞ্জ প্ৰায় 3-4 কিলোমিটাৰ আৰু এই মিছাইলসমূহৰ তলৰ পৰা আইৰণ ডমে প্ৰক্ষেপ কৰা ৰকেটসমূহৰ নাম হৈছে তামিৰ এই ৰকেটসমূহে আকাশমাৰ্গৰ মিছাইলসমূহক ধ্বংস কৰে এতিয়া হামাছে কৰিলে কি মই পুনৰ কৈছোঁ 5000 মিছাইল উপৰ্যুপৰি প্ৰক্ষেপ কৰিবলৈ আৰম্ভ কৰিলে বিভিন্ন টাৰ্গেট বিশেষকৈ সীমামূৰীয়া অঞ্চলসমূহ টাৰ্গেট কৰি বিভিন্ন মিছাইল প্ৰক্ষেপ কৰিবলৈ আৰম্ভ কৰিলে মাত্ৰ 20 মিনিটৰ ভিতৰত 5000 মিছাইল গতিকে 100% সেইসমূহ মিছাইল ইণ্টাৰচেপ্ট কৰা আইৰণ ডমৰ কাৰণে সম্ভৱ নাছিলে কাৰণ এনেধৰণৰ কৌশল হামাছে বিগত সময়তো লৈছিলে তেওঁলোকৰ কৌশলটো হৈছে কম সময়ৰ ভিতৰত সৰ্বাধিক যিমান পাৰি সিমানকৈ বেছি মিছাইল প্ৰক্ষেপ কৰা যাতে এই ইণ্টাৰচেপ্টৰখনে বা আইৰণ ডমখনে প্ৰতিটো মিছাইল ইণ্টাৰচেপ্ট কৰি ধ্বংস কৰিব নোৱাৰে হামাছেও জানে ইয়াৰে অধিকসংখ্যক মিছাইল ইণ্টাৰচেপ্ট হ'ব ট্ৰেজেক্টৰী নোট কৰা হ'ব স্পীড গতিবেগ নিৰ্ণয় কৰা হ'ব তাৰপিছত আকাশমাৰ্গতে ধ্বংস কৰি দিয়া হ'ব গতিকে সেই কথা জানিও সৰ্বাধিক যিমান পাৰি সিমান মিছাইল নিক্ষেপ কৰিছিল যাতে এটলিষ্ট অতি কমেও 10% মিছাইল এই আইৰণ ডমে ডিটেক্ট কৰিব নোৱাৰে আৰু সেই মিছাইলসমূহ ইজৰাইলৰ ভূমিত পৰেগৈ এই আছিলে এটা কৌশল হামাছৰ মই যদি পুনৰ সেই আইৰণ ডমৰ কথালৈ আহোঁ কৈছোঁৱেই ৰাফাইল এডভান্স ডিফেন্স ছিষ্টেমে সেইখন ড্ৰোন নিৰ্মাণ কৰিছিল হাইফানাহৰ নামৰ চহৰখনত সেইখন ক্ষমা কৰিব ড্ৰোন নহয় সেই প্ৰণালী নিৰ্মাণ কৰা হৈছিলে প্ৰস্তুত কৰা হৈছিলে সেই প্ৰণালী মেইনটেইন কৰোঁতে যথেষ্ট ব্যয়বহুল মেইনটেইন কৰাৰ খৰচেই $5 বিলিয়ন কিছুদিনৰ আগতে কিছু সাহাৰ্য এই প্ৰণালী নিৰ্মাণ কৰোঁতে কিছু সাহাৰ্য US আমেৰিকা মাৰ্কিন যুক্তৰাষ্ট্ৰই প্ৰদান কৰিছে কিছুদিনৰ আগতে মাৰ্কিন যুক্তৰাষ্ট্ৰ চুক্তিবদ্ধ হৈছে ইজৰাইলৰ সৈতে এই প্ৰণালী তেওঁলোকেও ক্ৰয় কৰাৰ কথা চিন্তা কৰিছে কিন্তু এতিয়া হামাছৰ আক্ৰমণৰ পিছত মাৰ্কিন যুক্তৰাষ্ট্ৰ এই প্ৰণালীটো কিমান কিনিবলৈ কিমান আগ্ৰহ প্ৰকাশ কৰে সেয়া লক্ষণীয় হ'ব মই এতিয়া যদি পুনৰ হামাছলৈ কথা কওঁ হামাছ এটা সন্ত্ৰাসবাদী সংগঠন 1987 এই সংগঠনটোৰ জন্ম হৈছিলে বিশেষকৈ ইজৰাইলত পেলেষ্টাইন প্ৰতিষ্ঠা কৰিবলৈ এই সন্ত্ৰাসবাদী সংগঠনটোৰ জন্ম হৈছিলে গাজা ষ্ট্ৰিপ হৈছে ইজৰাইলৰ পশ্চিমৰ এটা সৰু অংশ এক প্ৰকাৰ এটা ষ্ট্ৰিপ তাৰ আনপিনে আছে ভূমধ্য সাগৰ ইজৰাইলৰ ওপৰত আছে লেবাননৰ হিজবুল্লাই সমৰ্থন দিছে হামাছক পূবত আছে ইজৰাইলৰ পূবত আছে জৰ্ডান তলত আছে ইজিপ্তে ইজৰাইলক সমৰ্থন দিছে আৰু ইজৰাইলৰে পূব অংশত আছে ৱেষ্ট বেংকৰ এটা অংশ পেলেষ্টাইন প্ৰশাসনৰ দ্বাৰা পৰিচালিত হয় ইজৰাইলৰ যোগেদি 1993 চনত এখন চুক্তি কৰি সেই ধৰণৰ এই ব্যৱস্থা এটা কৰি লোৱা হৈছিল কিন্তু গাজা ষ্ট্ৰিপ সম্পূৰ্ণৰূপে পৰিচালিত হয় হামাছ নামৰ সন্ত্ৰাসবাদী সংগঠনটোৰ যোগেদি আৰু এই সংগঠনটোৱে অতি সংঘবদ্ধ ৰূপত পৰিকল্পিত ৰূপত আক্ৰমণ কৰা পৰিলক্ষিত হ'ল বিশেষকৈ ইজৰাইলক আৰু যি সময়ত ৰকেট নিক্ষেপ কৰিছিলে ইজৰাইললৈ হামাছে প্ৰায় 5000 ৰকেট 20 মিনিটত সেই ৰকেট নিক্ষেপ কৰাৰ সময়ছোৱাতে বহু হামাছৰ সন্ত্ৰাসবাদীয়ে মটৰচাইকেলত পেৰাগ্লাইডাৰত গাড়ীত SUV ট্ৰাকত যি ধৰণে পাৰি বিশেষকৈ জলপথেদি তাৰপিছত স্থলপথেদি ইজৰাইলৰ বিভিন্ন স্থানত প্ৰৱেশ কৰি তাণ্ডৱ লীলা চলাইছিলে সন্ত্ৰাস
সন্ত্রাসবাদৰ সন্ত্রাস চলাইছিল আৰু বহু ইজৰাইলী নাগৰিকক বন্দী কৰি পুনৰ গাজালৈ লৈ আহিছিল আৰু সেই কাৰণে এই মুহূৰ্তলৈকে ইজৰাইলৰ হাতত কোনো তথ্য নাই কিমান ইজৰাইলী লোকক হামাছে বন্দী কৰিছে আৰু বন্দী কৰি গাজালৈ লৈ গৈছে সেইসমূহ তথ্য অহাৰ পিছতে প্ৰত্যুত্তৰ দিব ইতিমধ্যে প্ৰত্যুত্তৰ দিছে তাৰ পিছতো সেই প্ৰত্যুত্তৰ বা প্ৰত্যাক্ৰমণ ইজৰাইলৰ বাহাল থাকিব আৰু ইতিমধ্যে ইজৰাইলৰ মুৰব্বীয়ে কৈছে বেঞ্জামিন নেতানিয়াহুৱে কৈছে উই আৰ এট ৱাৰ বুলি ইতিমধ্যে ঘোষণা কৰিছে অৰ্থাৎ যুদ্ধৰ ঘোষণা কৰিছে কিন্তু আমি যদি পুনৰ আমাৰ মূল প্ৰশ্নটোলৈ আহোঁ কেনেকৈ ভেদিলে হামাছে সেই শক্তিশালী এয়াৰ ডিফেন্স মিছাইল ছিষ্টেম সেয়া হৈছে সময় আৰু কৌশল তাৰ সমান্তৰালকৈ হামাছেও বিগত সময়ত নিজকে শক্তিশালী কৰা পৰিলক্ষিত হৈছে ক্ৰুড মিছাইল ডেভেলপ কৰিছে হামাছৰ হাতত আৰু তাৰিখন মিছাইল আছে যিবোৰ মিছাইল যদি বিচাৰে তেওঁলোকে নিক্ষেপ কৰিব পাৰিব জেৰুজালেমত নিক্ষেপ কৰিব পাৰিব তেল আভিৱৰ অৰ্থাৎ তেওঁলোকৰ হাতত লং ৰেঞ্জ মিছাইলো এই মুহূৰ্তত মজুত আছে কিন্তু চাবলৈ গ'লে যদি শক্তিৰ প্ৰতিৰক্ষাৰ শক্তিৰ দিশত আমি তুলনা কৰোঁ দুইটা গোটকে ইজৰাইল দেশক আৰু হামাছ গোটটোক ইজৰাইল যথেষ্ট শক্তিশালী ডিছপ্ৰপৰ্চনেট হ'ব যদিহে আমি তুলনা কৰোঁ আৰু তৎসত্ত্বেও কিন্তু হামাছে আক্ৰমণ কৰিছে হামাছে জানে প্ৰত্যাক্ৰমণ কৰিলে হামাছ ধ্বংস হৈ যাব গাজা ষ্ট্ৰীপ ধ্বংস হৈ যাব কিন্তু তৎসত্ত্বেও হামাছে আক্ৰমণ কিয় কৰিলে ই এটা ডাঙৰ প্ৰশ্ন অতি সম্প্ৰতি দেখা পোৱা গৈছে বিশ্লেষকসকলে ক'ব খোজে ছৌদি আৰবিয়া আৰু ইজৰাইলে কিছু বন্ধুত্ব সুলভ আচৰণ কৰা পৰিলক্ষিত হৈছে চুক্তিবদ্ধ হ'বলৈ অগ্ৰসৰ হৈছে বিশেষকৈ আমেৰিকাৰ পৃষ্ঠপোষকতাত আৰু হামাছে বিচৰা নাই ছৌদি আৰবিয়াই ইজৰাইলৰ সৈতে বন্ধুত্বৰ সম্পৰ্ক স্থাপন কৰক তাৰ পৰিপ্ৰেক্ষিতত সেই আক্ৰমণ কৰা হৈছে হামাছে বিচাৰিছে ইজৰাইলে প্ৰত্যাক্ৰমণ কৰক আৰু ইজৰাইলে প্ৰত্যাক্ৰমণ কৰাৰ পিছত যেতিয়া গাজা ষ্ট্ৰীপত বহু লোকৰ মৃত্যু হ'ব তেতিয়া ছৌদি আৰবিয়া হামাছে ভাবিছে ছৌদি আৰবিয়াই এই চুক্তি প্ৰত্যাহাৰ কৰিব এই বন্ধুত্ব প্ৰত্যাহাৰ কৰিব তাৰ পৰিপ্ৰেক্ষিতত এনেধৰণৰ পদক্ষেপ লোৱা পৰিলক্ষিত হৈছে প্ৰিয় দৰ্শক এই বিশ্লেষণ কৰিলোঁ এই বিশ্লেষণৰ অৱকাশ আছিলে কাৰণ ইজৰাইল আৰু পেলেষ্টাইন ক'বলৈ গ'লে ইজৰাইল আৰু হামাছ হামাছৰ যুদ্ধ আৰম্ভ হৈছে সমুখ সমৰত বুলি এক প্ৰকাৰ ক'ব লাগিব 18,000 লোক ইজৰাইলত বসবাস কৰে গাজা ষ্ট্ৰীপতো কিছু ভাৰতীয় থকাৰ সম্ভাৱনা আছে কিন্তু 18,000 লোকে ইজৰাইলত বসবাস কৰে বিগত সময়ত মণিপুৰ আৰু মিজোৰামৰ পৰা 4,000 লোক স্থানান্তৰ হৈছিল ইজৰাইললৈ তেওঁলোক লষ্ট ট্ৰাইব তেওঁলোকক লষ্ট ট্ৰাইব হিচাপে চিহ্নিত হোৱাৰ কাৰণে অৰ্থাৎ ইজৰাইলৰ পৰা প্ৰায় 3,000 বছৰৰ আগতে তেওঁলোক স্থানান্তৰ হৈছিলে তেওঁলোক খেদি দিয়া হৈছিলে তেওঁলোকক পুনৰ চিনাক্ত কৰা হ'ল 3,000 বছৰৰ পিছত লৈ যোৱা হ'ল ইজৰাইললৈ নাগৰিকত্ব দিয়া হ'ল ঘৰ বাৰী দিয়া হ'ল তেওঁলোক ইজৰাইলত আছে স্থানীয় নাগৰিক হিচাপে তাৰ উপৰিও বহু ছফ্টৱেৰৰ নিয়োজিত লোক আই টি কোম্পানীৰ নিয়োজিত লোককে ধৰি অন্যান্য কাম কাজত নিয়োজিত 18,000 ভাৰতীয় আছে এতিয়ালৈকে তেওঁলোকক ইভাকুৱেট কৰাৰ বা তেওঁলোকক ভাৰতলৈ লৈ অহাৰ ব্যৱস্থা যি সময়ত প্ৰয়োজন হ'ব ভাৰত চৰকাৰে তেনেধৰণৰ ব্যৱস্থা হাতত ল'ব গতিকে ইজৰাইল আৰু ভাৰতৰ ভাল সম্পৰ্ক প্ৰতিৰক্ষা সম্পৰ্ক আছে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ইজৰাইলৰ ভাল সম্পৰ্ক কিন্তু বুৰঞ্জীলৈ যদি চাই প্ৰথম বিশ্বযুদ্ধৰ সময়ৰ পৰাই এই সংঘৰ্ষৰ সূত্ৰপাত হৈছিলে অটোমান সাম্ৰাজ্যৰ পতনৰ পিছত ইহুদীসকল ইউৰোপৰ পৰা পেলেষ্টাইনলৈ আহিছিল তেতিয়া সেই অংশ পেলেষ্টাইন আছিলে কিন্তু তাৰ পূৰ্বেও ইহুদীসকলে পেলেষ্টাইনত স্থায়ীভাৱে বসবাস কৰিছিল কিন্তু সংখ্যাগুৰু আছিলে আৰবীসকল সংখ্যালঘু আছিল ইহুদীসকল কালক্ৰমত যেতিয়া প্ৰথম বিশ্বযুদ্ধৰ পিছত ইংৰাজে দখল কৰিলে সেই পেলেষ্টাইন ইংৰাজৰ দখলৰ সময়ত 1920ৰ পৰা 1940 চনৰ ভিতৰত বহু ইউৰোপৰ পৰা বহু ইহুদী স্থানান্তৰ হ'ল সেই স্থানলৈ তাৰপিছত ইহুদীসকল আৰু আৰবী মূলৰ লোকসকলৰ মাজত সংঘৰ্ষ হ'ল 47 চনত ৰাষ্ট্ৰসংঘই এই সংঘৰ্ষৰ অৱসান ঘটাবলৈ এক চুক্তি স্বাক্ষৰ কৰাৰ মন মিলিলে কিন্তু সেয়া বিফল হ'ল 48 চনত ব্ৰিটিছে সেই স্থান এৰিলে আৰু তাৰপিছত ইহুদীসকলে সেই স্থানক ইজৰাইল ঘোষণা কৰিলে অৰ্থাৎ ইজৰাইলৰ জন্ম হ'ল তাৰপিছত দুইটা গোটৰ মাজত বিভিন্ন সময়ত সংঘাত হৈ আছে বিভিন্ন দেশে মেডিয়েশ্যন কৰি দুইটা গোটৰ মাজত ইজৰাইলীসকল আৰু পেলেষ্টাইনীসকলৰ মাজত বিভিন্ন চুক্তি স্বাক্ষৰ কৰাৰ চেষ্টা কৰিছিল কিন্তু সফল হৈ নুঠিলে এতিয়াও সংঘৰ্ষৰ সূত্ৰপাত হৈছে এই সংঘৰ্ষৰ অন্ত ক'ত আমি নাজানো কিন্তু এই সংঘৰ্ষত যে দুইটা পক্ষৰ পৰা নিৰীহ লোকৰ মৃত্যু হ'ব সেয়া নিৰ্ঘাত কাৰণ যুদ্ধই কোনো সমস্যাৰ সমাধান নকৰে প্ৰিয় দৰ্শক এই বিশ্লেষণ কেনে পালে জনাব কিবা প্ৰশ্ন থাকিলে সুধিব আমাৰ বিশেষজ্ঞৰ যোগেদি সেই প্ৰশ্ন উত্তৰ দিবলৈ চেষ্টা কৰিম আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজত আপোনালোকে প্ৰশ্ন সুধিব পাৰে কিবা সমালোচনা থাকিলে মন্তব্য থাকিলে কৰিব আপোনালোকৰ মন্তব্য সমালোচনা আমাৰ চালিকা শক্তি ধন্যবাদ